সজোৱাটো মাত মৰা যিটো পথ সেই পথটো ইতিমধ্যে টু লেনযুক্ত ৰাস্তালৈ উন্নীতকৰণ কৰিছে আৰু কাম চলি আছে আৰু ইয়াতে মানে তিনিখন দলং আছে দলং তিনিখনৰ কাম প্ৰায় শেষ হৈছে আৰু দুখন কালভাৰ্ট আছে সেই দুখন কালভাৰ্টৰ এখনৰ নিৰ্মাণৰ কাম ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈ উঠিছে কিন্তু এই যিটো দ্বিতীয়খন কালভাৰ্ট সেই কালভাৰ্টত আপোনালোকে নিজে দেখিছে ইয়াত মানে আগৰ যিটো গৰকাফানী পথৰ যিটো সৰু কালভাৰ্ট সেই কালভাৰ্টটোকে মানে কি কৰিছে মাজৰখিনি ৰাখি দুই মূৰত মানে অলপ অলপ মানে ভাঙি জোৰাটাপলি মাৰি হেৰি কৰি আছে নিৰ্মাণৰ কাম চলি আছে গতিকে সেইখিনি আমি ইয়াৰ ৰাইজে স্থানীয় ৰাইজে আমি অভিযোগ কৰিছোঁ যে ভৱিষ্যত সেই পথ সেই ৰাইজে ইয়াতে অহা যোৱা কৰি থাকিব কিন্তু সেই যে যিটো নিৰ্মাণ কাৰ্য চলি আছে সেইটো আমি বিশ্বাস কৰিব পৰা নাই সেই ৰাস্তাটো যে ভৱিষ্যতে ইয়াত ডাঙৰ ডাঙৰ গাড়ীবোৰ আহি থাকোঁতে সেই ৰাস্তাটো যে বহি নাযাব তাৰ কোনো মানে নাই গতিকে সেইটো সম্পূৰ্ণ মানে কালভাৰ্টখন ভাঙি নতুনকৈ মানে সেই বহু কোটি টকীয়া সেই কামত কোনো ঠিকাদাৰ বা বিভাগীয় কৰ্তৃপক্ষ গাফিলতি নকৰাকৈ মানে সম্পূৰ্ণ ভাঙি নতুনকৈ এখন ভাল শক্তিশালী এটা কালভাৰ্ট বনাবৰ কাৰণে আমি অসম চৰকাৰৰ বিভাগীয় মন্ত্ৰী তেখেতক আমি আপোনালোকৰ জৰিয়তে আমি অনুৰোধ জনাইছোঁ যে সেই কালভাৰ্টটো আপোনালোকে স্বজমি তদন্ত কৰাই পূৰ্ণাংগ ৰূপত এটা শক্তিশালী কালভাৰ্ট নিৰ্মাণ কৰিবৰ কাৰণে আমি আবেদন জনাইছোঁ। সেই বিষয়ে আমি বহু দিনৰ আগৰ পৰা দেখি আছোঁ যে ইয়াতে ৰাস্তাটো টু লেন হৈছে টু লেন সংযুক্ত ৰাস্তা হৈছে ঢকুৱাখানাৰ পৰা মানুহ হৈ ওলাই গৈছে ৰাস্তাটো কিন্তু ইয়াতে টু লেনযুক্ত ৰাস্তাৰ মানত মানে কালভাৰটো অতি নিম্নমানৰ হয় পুৰণা আঢ়ৈশতৰ ৰদেদি যোৰা টাপলি মাৰি পিনি তাৰমানে কালভাৰৰ নিৰ্মাণ দুই মূৰত যোৰা টাপলি মাৰি এক ছাইডেতো অলৰেডি কামটো হৈ গৈছে। ভৱিষ্যতে এনেকুৱা আশংকা আছে যে ইয়াত যদি ডাঙৰ গাড়ী আহে তাৰমানে ট্ৰাক চ্ৰাক কিবাকিবি এনেকৈ লোডিং গাড়ী আহিলে মানে মাজৰ ডোখৰ বহি যাব দুই ছাইডে মানে এনেকৈ থাকি যাব আৰু সেইকাৰণে আমি স্থানীয় ৰাইজে বিভাগীয় কৰ্তৃপক্ষক আৰু আমাৰ ঢকুৱাখানাৰ MLA তথা নৱদলে আমি ইয়াৰে আহ্বান জনাইছোঁ যে এই কামৰ তদন্ত হ'ব লাগে আৰু উন্নতমানৰ কাম কৰি ৰাইজক সহায় দিব লাগে সেয়াই মই আশা কৰিছোঁ। No, no, no.